Hello friends, welcome to my YouTube channel. মই আজি এটা ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকক স্ক্ৰীনত দেখুৱাইছো কফলেট SF সিৰাপ আৰু কফলেট সিৰাপ। SF মানে সুগাৰ ফ্ৰী আৰু এই ঔষধ কাহৰ সিৰাপ যেটো কফ বুলি কোৱা হয় আৰু এই কফৰ সিৰাপ কেনেকুৱা কফ হলে খাব পাৰিব তাৰ ডোজ কেনেকুৱা সাইড ইফেক্ট কি আছে গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম আৰু এই কাহ বা কফ আমাৰ সকলো পৰিয়ালৰ একেবাৰে কেঁচুৱাৰ পৰা বৃদ্ধলৈকে সঘনাই হৈ থাকে আৰু বিশেষকৈ মই আজি 3 বছৰৰ পৰা বৃদ্ধলৈকে এই কফ সিৰাপ কেনেকৈ খাব পাৰিব গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব, তেতিয়া হলে এই ঔষধৰ বিষয়ে আৰু কেনেকুৱা কাহ হলে খাব পাৰিব গোটেইখিনি জানিব পাৰিব আৰু বুজিব পাৰিব। মই ইকবাল হussain, কমিউনিটি মেডিকেল সার্ভিস এন্ড এসেনশিয়াল ডাক ট্রেনার। এতিয়া আৰম্ভ কৰোঁ। হেল্ল' বন্ধুসকল, আপোনালোকে স্ক্ৰীনত দেখি আছে কফলেট আৰু এইটো হ'ল কফলেট SF লিংটাছ আৰু এই কফলেট দুইটা 100 ml হয় আৰু দুইটাৰ দাম একেই। আপোনালোকক মই দেখুৱাইছো 75 টকা আৰু SFৰ দামো 75 টকা। আপোনালোকক মই জুম কৰি দেখুৱাইছো আৰু এই দুটাৰ মাজৰ ডিফাৰেন্স এইটো হ'ল সুগাৰ ফ্ৰী আৰু এইটো কফ সিৰাপত হনি দিয়া নাই অৰ্থাৎ মধু দিয়া নাই আৰু এই SF টো সুগাৰ ফ্ৰী হয়। ডায়াবেটিস থকা ৰোগীসকলে খাব পাৰিব আৰু ইয়াত কি কম্পোজিশন দিয়া আছে সকলো আয়ুৰ্বেদিক কম্পোজিশন আপোনালোকে নিশ্চয় দেখি আছে। সেই আয়ুৰ্বেদিক হোৱাৰ কাৰণে বিশেষ কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই, বিশেষ কোনো সাইড এফেক্ট নাই আৰু বিশেষ কোনো ক্ষতি নকৰে আৰু ইয়াত লিখিছে ইন এলাৰ্জিক কফ এণ্ড ড্রাই ইৰিটেশন কফ, অৰ্থাৎ এলাৰ্জিজনিত কোনো কফ যদি হয়, কাহ হয় তথাপি খাব পাৰিব বা ড্রাই কফ শুকান কাহ তেতিয়াও এই ঔষধটো খাব পাৰিব আৰু এই কফলেট SF ডায়াবেটিস থকা ৰোগীসকলে খাব পাৰিব আৰু ডায়াবেটিস নথকা ৰোগীসকলেও খাব পাৰিব। এতিয়া ডোজটো কেনেকুৱা আপোনালোকক মই ইয়াত দেখুৱাইছো। চিলড্ৰেন 1 টিস্পুনফুল অৰ্থাৎ 5 ml 3 to 4 times daily আৰু এডাল্ট 1 to 2 টিস্পুনফুল অৰ্থাৎ 5 to 10 ml কৈ ডেইলি 3 বাৰ বা 4 বাৰ খুৱাব পাৰিব আৰু লিখিছে এজ ডিৰেক্টেড বাই ইয়ৰ ডক্টৰ, অৰ্থাৎ চিকিৎসকৰ পৰামৰ্শক্ৰমে বয়স অনুপাতে বেমাৰ অনুযায়ী ওজন অনুপাতে ডোজটো ইফাল সিফাল কৰিব পাৰে আৰু এই ঔষধটো খোৱাৰ আগতে এনেকৈ জুকাৰি তাৰ পিছত খাব। নিশ্চয় বুজি পাইছে আৰু বিশেষকৈ এই কফলেট 3 বছৰৰ পৰা বৃদ্ধলৈকে এই ঔষধটো খাব পাৰিব। আপোনালোকে কফলেট সিৰাপৰ তলত লিখা আছে উইথ হনি অৰ্থাৎ মধু দিয়া আছে। ইন ড্রাই ইৰিটেশন কফ অৰ্থাৎ শুকান কাহ আৰু এলাৰ্জিক কফ আৰু শিশুবিলাকে সাধাৰণতে 3 বছৰৰ ওপৰৰ শিশুবিলাকে ধূলা বালুত খেলা ধূলা কৰি থাকে গোটেই দিন, তেতিয়া কি হয় এলাৰ্জি ফৰ্ম হৈ যায় ডাষ্টৰ কাৰণে, পলিউশ্যনৰ কাৰণে আৰু শিশুবিলাকৰ সাধাৰণতে দেখা যায় সঘনাই কফ হোৱা দেখা যায় আৰু কফ সিৰাপ মাৰ্কেটত বহুত এলোপ্যাথিক ঔষধ আছে যিবিলাক বিনা চিকিৎসকৰ অনুমতিত বা চিকিৎসকক নেদেখুৱাই খুৱাব নোৱাৰে, খোৱালে ক্ষতি হ'ব পাৰে। সেয়ে মই আজি এই কফলেটৰ ৰিভিউ দি আছো কাৰণ ইয়াত হনি দিয়া আছে, আয়ুৰ্বেদিক কম্পোজিশন দিয়া আছে, বিশেষ কোনো সাইড এফেক্ট নহব, ক্ষতি নহব। এটা শিশুৰ যদি কাহ হয় তেতিয়াহ'লে ইমাৰ্জেঞ্চি হিচাপে এই কফলেট সিৰাপ খুৱাব পাৰিব, কোনো বিশেষ ক্ষতি নহব আৰু এই ঔষধটো একেবাৰে বৃদ্ধলৈকে খাব পাৰিব। ডাঙৰ মানুহেও খাব পাৰিব যদি ঠাণ্ডাৰ কাৰণে হওক, এলাৰ্জিৰ কাৰণে হওক বা ধূলা বালুত কাম কৰি আছে, কোনোবাই চিমেণ্টৰ ফেক্টৰীত কাম কৰি আছে, কোনোবাই ধান মেলিত কাম কৰি আছে, ধানৰ গুড়া যিবিলাক আছে ধূলা আছে সেইবিলাকৰ কাৰণেও এই এলাৰ্জি ফৰ্ম কৰি কাহ হ'ব পাৰে, সেইবিলাক অসুবিধাৰ কাৰণেও এই ঔষধটো খাব পাৰিব। এতিয়া ডোজটো কেনেকুৱা হ'ব আপোনালোকে ইয়াক স্ক্ৰীনত দেখি আছে। চিলড্ৰেন 3 to 12 বাৰ্ছ আধা চামুচৰ পৰা 1 চামুচলৈকে অৰ্থাৎ 2.5 ml পৰা 5 ml কৈ 3 বাৰ খুৱাব পাৰিব আৰু চিলড্ৰেন এবভ 12 ইয়াৰ্ছ অৰ্থাৎ 12 বছৰৰ ওপৰত হ'লে 1 পৰা 2 চামুচ অৰ্থাৎ 5 ml পৰা 10 ml লৈকে
3 টাইম খুৱাব পাৰিব আৰু 3 বছৰৰ তলত হ'লে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খুৱাব। আপোনালোকে নিশ্চয় বুজি পাইছে। আৰু যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। আৰু এই কফলেট যিহেতু আয়ুৰ্বেদিক, সেয়ে এই কফলেট আপোনাৰ ঘৰত ৰাখিব পাৰে, চিকিৎসকৰ বিনা অনুপদিত খুৱাব পাৰিব। কিন্তু ড'জটো যেনেকৈ ইয়াত লিখিছে ল' ড'জ, সেই ল' ড'জ হিচাপত খুৱাব। অৰ্থাৎ 3 বছৰ যদি হয় আধা চামুচকৈ 3 বাৰ খুৱাব, 12 বছৰ যদি হয় 1 চামুচকৈ 3 বাৰ খুৱাব। আৰু ডাঙৰ মানুহ যদি হয় 12 বছৰৰ ওপৰত হ'লে 2.5 বা 5 ml কৈ খুৱাব। তাৰপিছত 15-16 বছৰৰ ওপৰত হ'লে 1.5 চামুচকৈ খুৱাব, অৰ্থাৎ 7.5 ml কৈ খুৱাব। 20 বছৰৰ ওপৰত হ'লে 10 ml কৈ খুৱাব। নিশ্চয় বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বেছি বেছিকৈ শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল বটনটো টিপি দিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক। ধন্যবাদ।